যুদ্ধৰ পৰা আঁতৰি হাইটেক যুদ্ধ, ৰিমট যুদ্ধ, নাই কোনো যুদ্ধাস্ত্ৰ, নাই যুদ্ধ বিমান, নাই মিছাইল, নাই ৰকেট, নাই বিশালকাই টেংক, নাই হাজাৰ হাজাৰ পদাতিক সৈন্য। শত্ৰুৰ সন্মুখলৈ নহাকৈ, শত্ৰুৰ মুখামুখি নোহোৱাকৈ কোনো বন্দুক বাৰুদ বা তৰোৱাল অবিহনে চলিছে যুদ্ধ, যেনে মায়াবী ৰণ। ৰামায়ণ মহাভাৰতৰ পৌৰাণিক কাহিনীৰ দৰে যুদ্ধ চলিছে একৈশ শতিকা। সামান্য এটা ডিভাইচেৰে হাজাৰ হাজাৰ লোকক আক্ৰমণ, এখন দেশ কঁপি উঠিছে সামান্য পেজাৰ ডিভাইচৰ বিস্ফোৰণত। হয়, সামান্য পেজাৰ আক্ৰমণৰ বিস্ফোৰণত এখন দেশ কঁপি উঠিছে। নমস্কাৰ, স্বাগতম ষ্টুডিঅ'ত, মই প্ৰাঞ্জল। ৰামায়ণ মহাভাৰতৰ পৌৰাণিক কাহিনীৰ দৰে যুদ্ধ চলিছে একৈশ শতিকাত। পাৰম্পৰিক যুদ্ধৰ পৰা আঁতৰি হাইটেক যুদ্ধ চলিছে আজিৰ AIৰ দুনিয়াত। সমূহ সমৰৰ সলনি চলিছে ৰিমট যুদ্ধ। নাই কোনো যুদ্ধাস্ত্ৰ, নাই যুদ্ধ বিমান, নাই মিছাইল, নাই ৰকেট, নাই দৈত্যকাই টেংক, নাই হাজাৰ হাজাৰ পদাতিক সৈন্যৰ ৰণচালী। শত্ৰুৰ সন্মুখলৈ নহাকৈ, শত্ৰুৰ মুখামুখি নোহোৱাকৈ কোনো বন্দুক বা তৰোৱাল অবিহনে চলিছে যুদ্ধ, যেন এক মায়াবী ৰণ, চিনেমাৰ দৃশ্যৰ দৰে অবিশ্বাস্য ৰণ। সামান্য এটা ডিভাইচৰ জৰিয়তে হাজাৰ হাজাৰ লোকক আক্ৰমণ, এখন দেশ কঁপি উঠিছে সামান্য পেজাৰ ডিভাইচৰ বিস্ফোৰণত। মায়াবী যুদ্ধত কঁপিছে লেবানন, য'তে ত'তে হৈছে বিস্ফোৰণ, মৃত্যুৰ কোলাত ঢলি পৰিছে বহুজন। অভূতপূৰ্ব কৌশলেৰে হিজবুল্লাৰ ভিত্তিত কঁপনি তুলি চলিছে অঘোষিত অভিনৱ যুদ্ধ। সমগ্ৰ বিশ্বত চাঞ্চল্যৰ সৃষ্টি কৰিছে লেবাননত সংঘটিত হিজবুল্লাৰ ভিন্ন সামৰিক সা সৰঞ্জামৰ বিস্ফোৰণে। দুটা দিনত লেবাননত সংঘটিত হ'ল 3000 পেজাৰ বিস্ফোৰণ। ধাৰাবাহিক পেজাৰ বিস্ফোৰণত 12 জনৰ মৃত্যু। সুপৰিকল্পিত এই আক্ৰমণত 300+ আহত। পেজাৰৰ পিছত হিজবুল্লাৰ সামৰিক বাহিনীৰ ৱাকি টকিটো বিস্ফোৰণ। লেবাননৰ বহু স্থানৰ ছ'লাৰ পেনেলতো ঘটিল বিস্ফোৰণ। পেজাৰ আৰু ৱাকি টকি তথা ছ'লাৰ পেনেলৰ বিস্ফোৰণ মিলি নিহতৰ সংখ্যা 32 জনলৈ বৃদ্ধি। বাঢ়িয়ে আছে নিহতৰ সংখ্যা, বাঢ়িয়ে আছে আহতৰ সংখ্যাও। হাজাৰ হাজাৰ বিস্ফোৰণৰ ফলত ইৰাণ মদতপুষ্ট হিজবুল্লাৰ শিবিৰত তীব্ৰ আতংক। উল্লেখযোগ্য যে সহজে শত্ৰুৰ হাতত ধৰা পৰাৰ ভয়তে আধুনিক প্ৰযুক্তিক ত্যাগ কৰি যোগাযোগৰ বাবে মান্ধাত্তাযোগীয়া পেজাৰ ব্যৱহাৰ কৰিছিল হিজবুল্লা বাহিনী। সহজে নিজৰ স্থিতি শত্ৰুপক্ষই যাতে হেক কৰিব নোৱাৰে সেয়া নিশ্চিত কৰিবলৈ স্মাৰ্টফোন ত্যাগ কৰি কৌতিকলীয়া পেজাৰ ব্যৱহাৰৰ সিদ্ধান্ত লৈছিল হিজবুল্লাই। কিন্তু ভবামতে নহ'ল, হিজবুল্লা যদি ডালে ডালে তেওঁলোকৰ শত্ৰুপক্ষ আকৌ পাতে পাতে। সেইবাবেই ভয়ংকৰ টেকন' আক্ৰমণৰ সন্মুখীন হ'ল হিজবুল্লা বাহিনী। টাইৱানৰ পৰা আমদানি কৰা 5000 পেজাৰত বিস্ফোৰক সংস্থাপিত কৰি শত্ৰু শিবিৰে তছ নছ কৰি দিলে লেবাননত থকা হিজবুল্লাৰ ঘাটি। একেলগে একে সময়তে বিস্ফোৰণত কঁপি উঠিল লেবানন আৰু ছিৰিয়াৰ বহু অঞ্চল। এটি কিশোৰীকে ধৰি পেজাৰ বিস্ফোৰণত মৃত্যু হ'ল 12 জন লোকৰ। বেইৰুতত নিয়োজিত হিজবুল্লাৰ মৃত্য ইৰাণৰ ৰাষ্ট্ৰদূতো আহত হ'ল এই নতুন পদ্ধতিৰ আক্ৰমণত। লগতে পেজাৰ বিস্ফোৰণত আহত আন 3000ৰো অধিক লোক। ধাৰাবাহিকভাৱে হাজাৰ হাজাৰ পেজাৰ বিস্ফোৰণৰ পাছতে হাহাকাৰ লাগিছে লেবাননক। আহত লোকেৰে ভৰি পৰিছে দেশখনৰ প্ৰতিখন হাস্পতাল। এই টেকন' আক্ৰমণৰ আঁৰত ইজৰাইলৰ চোৰাংচোৱা মোছাদ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে হিজবুল্লাৰ লগতে ইৰাণেও।
সেইবাবে ইসরায়েলক এনে কুটাঘাতৰ উচিত প্ৰত্যুত্তৰ দিয়াৰ হুংকাৰ হিজবুল্লাহ শিবিৰৰ বিপৰীতে 3000 পেজাৰৰ ধাৰাবাহিক বিস্ফোৰণৰ ঘটনাত এই পৰ্যন্ত নীৰৱ ইসরায়েল কর্তৃপক্ষ প্ৰাথমিক অনুসন্ধানত প্ৰতিটো পেজাৰত 3 গ্ৰামকৈ বিস্ফোৰক সংস্থাপিত কৰাৰ কথা নিশ্চিত কৰিছে হিজবুল্লাহ শিবিৰে কিন্তু কোত কেনেকৈ আওপুৰণি প্ৰযুক্তিৰ যোগাযোগৰ এই মাধ্যমটোত সংস্থাপিত হৈছিল বিস্ফোৰক কেইমাহমানৰ পূৰ্বে টাইৱানৰ গোল্ডেন এপল নামৰ কোম্পানীটোৱে হিজবুল্লাক যোগান ধৰিছিল 5000 পেজাৰ শত্ৰু শিবিৰে সহজে লোকেশ্যন ট্ৰেক কৰিব নোৱাৰাৰ বাবেই হাছান নাছাৰাল্লাহ নামৰ নেতাগৰাকীৰ নিৰ্দেশত হিজবুল্লাই ব্যৱহাৰ কৰিবলৈ লৈছিল মোবাইলৰ যুগত আউটডেটেড হৈ পৰা এনে পেজাৰ পাছে 3000টা বিস্ফোৰণ কাণ্ডৰ পাছতে পেজাৰসমূহ নিজে নিৰ্মাণ কৰা নাছিল বুলি স্পষ্টীকৰণ দিছে টাইৱানৰ গোল্ডেন এপল নামৰ প্ৰতিষ্ঠানটোৱে বৰং এই পেজাৰখিনি ইউৰোপৰ কোনো এখন দেশত নিৰ্মিত হৈছিল বুলি মন্তব্য কৰিছে টাইৱানৰ প্ৰতিষ্ঠানটোৱে আনহাতে এক তথ্যমতে পুৰণি এটা পেজাৰৰ মডেলক হিজবুল্লা বাহিনীত যোগানৰ বাবে আপডেট কৰা হৈছিল তেনে সময়তে পেজাৰখিনিত বিস্ফোৰক সংস্থাপিত কৰাৰ সন্দেহ প্ৰকাশ কৰিছে ইৰাণ তথা হিজবুল্লা বাহিনীয়ে কিন্তু গোল্ডেন এপল কৰ্তৃপক্ষই তেওঁলোকে কেৱল পেজাৰখিনি হিজবুল্লা বাহিনীক যোগান ধৰা বুলিহে কৰিছে মন্তব্য লেবাননৰ লগতে ছিৰিয়াৰ কিছু স্থানত 3000 পেজাৰ বিস্ফোৰণৰ উপৰি ৱাকিটকি আৰু ছলাৰ পেনেলত বিস্ফোৰণৰ ফলত 32 লোকৰ মৃত্যু তথা 3000+ লোক আহত হোৱাৰ পাছতে ইজৰাইল আৰু গাজাৰ লগতে লেবানন আৰু ছিৰিয়াত বৃদ্ধি পাইছে উত্তেজনা গাজাৰ উত্তৰ সীমান্তত অচিৰেই ইজৰাইলৰ সৈতে হিজবুল্লাৰ তুমুল যুদ্ধৰ আশংকাত এতিয়া ত্ৰস্তমান হৈ পৰিছে মধ্যপ্ৰাচ্যৰ জনগণ সঁচাকৈয়ে হাইটেক যুদ্ধ আৰু এই হাইটেক যুদ্ধৰ বহুকেইটা প্ৰতিবেদন আমি আপোনালোকৰ বাবে আগবঢ়াম বাণিজ্যিক বিৰতিৰ পাছতে লেবাননত হিজবুল্লাৰ বিৰুদ্ধে পেজাৰ আৰু ৱাকিটকি বিস্ফোৰণে ত্ৰাসৰ সৃষ্টি কৰাৰ পিছত ইজৰাইলৰ বিৰুদ্ধে অভূতপূৰ্ব আৰু ৰক্তাক্ত প্ৰতিশোধৰ ভাবুকি দিছে সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই হিজবুল্লাৰ উপ মহাসচিব হাছিম ছাফি আল দিনে ঘোষণা কৰিছে যে পেজাৰ হত্যালীলাৰ সমুচিত শাস্তি পাব ইজৰাইলে হিজবুল্লাৰ বিৰুদ্ধে পেজাৰ আৰু ৱাকিটকি বিস্ফোৰণে ত্ৰাসৰ সৃষ্টি কৰাৰ পিছত ইজৰাইলৰ বিৰুদ্ধে অভূতপূৰ্ব আৰু ৰক্তাক্ত প্ৰতিশোধ লোৱাৰ ভাবুকি দিছে সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই হিজবুল্লাৰ উপ মহাসচিব হাছিম ছাফি আল দিনে ঘোষণা কৰিছে যে পেজাৰ হত্যালীলাৰ সমুচিত শাস্তি পাব ইজৰাইলে এই জঘন্য আক্ৰমণৰ ৰক্তাক্ত প্ৰতিশোধ লোৱা হ'ব বুলি ঘোষণা কৰিছে হিজবুল্লাৰ নেতাজনে ইজৰাইলৰ বিৰুদ্ধে এই আচম্বিত আক্ৰমণৰ অভিযোগ তুলি হিজবুল্লাই কয় যে এই আক্ৰমণে তেওঁলোকক তিল মানুহ বিচলিত কৰিব নোৱাৰে লেবাননে এই বিস্ফোৰণৰ বাবে ইজৰাইল আৰু ইয়াৰ চোৰাংচোৱা সংস্থা মোছাদক দোষাৰোপ কৰিছে ইজৰাইলে এই বিস্ফোৰণৰ সন্দৰ্ভত কোনো মন্তব্য কৰা নাই যদিও হিজবুল্লাই কয় যে ইজৰাইলৰ এই অপৰাধমূলক আগ্ৰাসনৰ বাবে সম্পূৰ্ণ দায়ী ইজৰাইল লেবাননৰ বৈদেশিক মন্ত্ৰী আব্দুল্লাহ বৌ হাবিবে ইজৰাইলৰ বিৰুদ্ধে ব্যাপক যুদ্ধৰ সংকেত দিছে নিৰাপত্তাৰক্ষীৰ এক সূত্ৰই জনোৱা মতে 5 মাহৰ পূৰ্বে হিজবুল্লাই এই ৱাকি টকিসমূহ ক্ৰয় কৰিছিল আৰু যিটো সময়ত ক্ৰয় কৰা হৈছিল বিস্ফোৰিত হোৱা পেজাৰসমূহো ইপিনে মঙলবাৰৰ পেজাৰ বিস্ফোৰণৰ মাত্ৰ কেইঘণ্টামানৰ পূৰ্বে ইজৰাইলে হামাছৰ মিত্ৰ হিজবুল্লাৰ বিৰুদ্ধে যুদ্ধৰ কথা ঘোষণা কৰিছিল বুধবাৰে এটা বিমান ঘাটি ভ্ৰমণৰ সময়ত ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী জোয়াফ গেলেণ্টে কয় যে যুদ্ধৰ কেন্দ্ৰ উত্তৰ দিশলৈ গতি কৰিছে আমি যুদ্ধৰ নতুন পৰ্যায় আৰম্ভণি কৰিছোঁ উল্লেখযোগ্য যে 2023 চনৰ 7 অক্টোবৰত পেলেস্তাইনী উগ্ৰপন্থী হামাছে ইজৰাইলক আক্ৰমণ কৰাৰ পিছৰে পৰা ইৰাণ সমৰ্থিত লেবাননৰ হিজবুল্লাই ইজৰাইলৰ সামৰিক বাহিনীৰ সৈতে প্ৰায় দৈনিক সংঘাতত লিপ্ত হৈ আহিছে সীমান্তৰ দুয়োপাৰৰ লাখ লাখ লোককো ঘৰ এৰি পলায়ন কৰিবলৈ বাধ্য কৰাইছে যোৱা কেইমাহমানত ইজৰাইলৰ আক্ৰমণত কেইবাজনো শীৰ্ষ নেতা আৰু কামাণ্ডাৰক হেৰুৱাই ইতিমধ্যে কঁকাল ভাঙি যোৱা হিজবুল্লাৰ ওপৰত এই পেজাৰ আক্ৰমণে যথেষ্ট আঘাত সানিছে
এই ধারাবাহিক বিস্ফোরণৰ পিছতে লেবাননত যাত্ৰীসকলে যিকোনো বিমানত পেজাৰ আৰু ওয়াকিটকি কঢ়িয়াই নিয়াত নিষেধাজ্ঞা জাৰি কৰা হৈছে। লেবাননৰ অসামৰিক বিমান পৰিবহণৰ সঞ্চালক প্ৰধানে নতুন নিৰ্দেশনা জাৰি কৰিছে। ইপিনে দুয়ো পক্ষৰ মাজত অব্যাহত আছে যুদ্ধ। ইজৰাইলৰ সেনাই কয় যে দক্ষিণ লেবাননত হিজবুল্লাৰ সাতটা স্থানত আঘাত হানিছে IDF-এ। হিজবুল্লাৰ ছটা আন্তঃগাঁথনিৰ ঘাটি আৰু দক্ষিণ লেবাননৰ এটা অস্ত্ৰ সংৰক্ষণ ঘাটিত আঘাত হানিছে ইজৰাইলে। ইজৰাইলৰ বায়ুসেনাই দক্ষিণ লেবাননৰ চিহিন, টাইবে, ব্লিডা, মেইজ এল জাবাল, আইটাৰোন আৰু কাফেৰ কেলাকে অঞ্চলত হিজবুল্লা সন্ত্ৰাসবাদীৰ আন্তঃগাঁথনিত আঘাত হানে। লগতে দক্ষিণ লেবাননৰ খিয়াম অঞ্চলত হিজবুল্লাৰ অস্ত্ৰ ভঁৰালত আক্ৰমণ কৰে ইজৰাইলে। আনপিনে হিজবুল্লায়ো আক্ৰমণ কৰিছে, কিন্তু পূৰ্বে কৰা আক্ৰমণৰ তুলনাত পেজাৰ বিস্ফোৰণৰ পিছৰ এই আক্ৰমণ আছিল সৰু। ইজৰাইলে জনোৱা মতে লেবাননৰ পৰা ইজৰাইলৰ ভূখণ্ড পাৰ হৈ দুখন ড্ৰোনে বেইল হিলেল আৰু ইয়াৰাৰ ওচৰৰ অঞ্চলত আক্ৰমণ কৰে যদিও কোনো লোক আহত হোৱা নাই। আনহাতে হিজবুল্লাই দাবী কৰে যে ইজৰাইলৰ আৰ্টিলাৰীৰ স্থানত ৰকেটেৰে আক্ৰমণ কৰা হৈছে, যিটো পেজাৰ বিস্ফোৰণৰ পিছত ইজৰাইলৰ ওপৰত প্ৰথম আক্ৰমণ। ইজৰাইলৰ সেনাই কয় যে এই ৰকেট আক্ৰমণৰ পৰা কোনো ধৰণৰ ক্ষতি বা হতাহতৰ কোনো খবৰ পোৱা নাই। 2023 চনৰ 7 অক্টোবৰত গাজাত হামাছৰ আক্ৰমণৰ পিছৰে পৰা লেবাননৰ সীমান্তত দুয়োপক্ষৰ মাজত যুদ্ধ চলি আহিছে। শেহতীয়াকৈ যুদ্ধৰ তীব্ৰতা বৃদ্ধিৰ আশংকা বাঢ়ি গৈছে, যাৰ ফলত সমগ্ৰ মধ্য পাৰ্শ্বতে যুদ্ধৰ আশংকা বৃদ্ধি পাইছে। ইতিমধ্যে গাজাৰ উত্তৰ ক্ষেত্ৰৰ বাবে অধিক সৈন্য, সম্পদ আৰু শক্তি প্ৰেৰণ কৰা বুলি ইজৰাইলে স্পষ্ট কৰি দিছে। মধ্য পাৰ্শ্বৰ অন্যতম দেশ ইৰাণৰ আটাইতকৈ শক্তিশালী বন্ধু হৈছে হিজবুল্লা। হামাছৰ বিৰুদ্ধে আক্ৰমণৰো ঘোৰ বিৰোধিতা কৰি আহিছে ইৰাণে। এই পেজাৰ বিস্ফোৰণৰ বাবে ইৰাণেও জগৰীয়া কৰিছে ইজৰাইলক। একেদৰে তুৰ্কীয়েও পেজাৰ বিস্ফোৰণক দিছে তীব্ৰ গৰিহণা। তুৰ্কীৰ মতেও ইজৰাইলেই কৰাইছে এই বিস্ফোৰণ। আমেৰিকাই সকীয়াই দিছে যুদ্ধ পৰিস্থিতিৰ যাতে অৱনতি নঘটে। কিন্তু কিছুদিন পূৰ্বে হিজবুল্লাই এক শক্তিশালী মিছাইলেৰে ইজৰাইলত আক্ৰমণ কৰাৰ পিছৰে পৰা লেবাননৰ বিৰুদ্ধে সৈন্য সঞ্চালন বৃদ্ধি কৰিছে ইজৰাইলে। আৰু ধাৰাবাহিকভাৱে পেজাৰ আৰু ৱাকিটকি বিস্ফোৰণৰ পিছত লেবাননেও হুংকাৰ দিছে ৰক্তাক্ত প্ৰতিশোধৰ। এনে পৰিস্থিতিত মধ্য প্ৰাচ্যত অদূৰ ভৱিষ্যতে উত্তেজনা হ্ৰাস কৰাৰ কোনো সম্ভাৱনা নাই। হিজবুল্লাহ আৰু ইজৰাইলৰ যুদ্ধ এয়া আজিৰ যুদ্ধ নহয়, এয়া যুগ যুগান্তৰৰ পৰা চলি অহা যেন এক যুদ্ধ। 2006 চনত যেতিয়া হিজবুল্লাই ইজৰাইলৰ ভূমিত প্ৰৱেশ কৰি ইজৰাইলৰ সেনাবাহিনীক টাৰ্গেট কৰি লৈছিল, তেতিয়াৰ পৰা এই যুদ্ধই অন্য মোৰ লৈছিল। আমি জানো যে হিজবুল্লাহ এটা সশস্ত্ৰ উগ্ৰপন্থী গোট, যিটো গোটে দক্ষিণ লেবাননত সমান্তৰাল চৰকাৰ চলাই থাকে আৰু এই গোটটোৱে সাধাৰণতে ইজৰাইলৰ বিৰুদ্ধে সশস্ত্ৰ সংগ্ৰামক অধিক গুৰুত্ব দিয়ে। আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে হিজবুল্লাক নেপথ্যৰ পৰা সহায় কৰি থাকে ইৰাণে। ঠিকেই শুনিছে আপোনালোকে, যেতিয়া 2006 চনৰ 12 জুলাইত হিজবুল্লাহ আৰু ইজৰাইলৰ মাজৰ সেই যুদ্ধখন আৰম্ভ হৈছিল, যিখন যুদ্ধক হিজবুল্লাৰ দৃষ্টিত জুলাই ৱাৰ বুলি কোৱা হয়, সেই যুদ্ধখনৰ সময়তেই ইৰাণৰ সমৰ্থনৰ কথা আহিছে, হিজবুল্লাক ইৰাণে সমৰ্থন কৰাৰ কথা। আৰু সেয়েহে সেই যুদ্ধখনক এক প্ৰকাৰ কোৱা হৈছিল যে ইজৰাইল আৰু ইৰাণৰ ছায়া যুদ্ধ, কাৰণ ইৰাণ নেপথ্যত আছে, সন্মুখত অহা নাছিল আৰু ইজৰাইলৰ বিৰুদ্ধে যিখিনি যুঁজাৰ বাবে শক্তি লাগে সেই শক্তিখিনি যোগান ধৰিছিল হিজবুল্লাহ। 2006 চনৰ 12 জুলাইৰ পৰা আগষ্টৰ 14 তাৰিখলৈকে চলা এই যুদ্ধখনৰ যৱনিকা পৰিছিল ৰাষ্ট্ৰসংঘৰ হস্তক্ষেপৰ পাছতহে। যদিও 12 জুলাইৰ পৰা 14 আগষ্টলৈকে এই যুদ্ধখন চলিছিল, কিন্তু তাৰ বিপৰীতে আনুষ্ঠানিকভাৱে যুদ্ধৰ অন্ত পৰিছিল 8 ছেপ্টেম্বৰত। 2006 চনৰ 8 ছেপ্টেম্বৰত ৰাষ্ট্ৰসংঘৰ হস্তক্ষেপত এই যুদ্ধখনৰ যৱনিকা পৰিছিল, কিন্তু তাৰ পাছতো উমি উমি জুইকুৰা জ্বলি আছিল। ঠায়ে ঠায়ে, সময়ে সময়ে ইজৰাইল আৰু হিজবুল্লাৰ মাজত সংঘৰ্ষ হৈ আছিল। আৰু এইবাৰ চূড়ান্ত সময়সীমাত আহি উপনীত হ'লহি যেতিয়া হামাছ আৰু ইজৰাইলৰ যুদ্ধ আৰম্ভ হ'ল। হামাছে যেতিয়া ইজৰাইলৰ ওপৰত আক্ৰমণ সংঘটিত কৰিলে, তাৰ পাছতেই এই যুদ্ধই অন্য মূৰ ল'লে। 7 অক্টোবৰ 2023, সেই নিৰ্দিষ্ট তাৰিখটোতেই হামাছ আৰু ইজৰাইলৰ যুদ্ধ আৰম্ভ হৈছিল আৰু ঠিক সমান্তৰালভাৱে হিজবুল্লাইও
Israel or Prot Akromon Hongotio Kribles as Tarom Hokrile. Our Hiotiakoi Azipra Saripas din Purbe, Hezbollah Israel or Prot Tarabahik Akromon Hongotokoile, Rocket Launcher or Hohot, Zi Akromonok, Israel Protirot Korabli, Dabikore. And at Honet Elkormazo Jutta Homo Home Solia, he say, Jetuguti Israel Honok, Sudi Horpra, Aguri Dori, Akromon Hongotokoi Tokahoi, Islamic Dekur Torpopra. Iran, Itimoti Israel or Kur Biruti. ইরানে বারে বারে ইসরায়েলৰ বিৰুদ্ধে আচৰণ কৰি আহিছে আজি বছৰ বছৰ ধৰি আৰু হেহতিয়াকৈ এই ঘটনা প্ৰবাহে অধিক অগ্নিপিণ্ডৰ দৰে ৰূপ ধাৰণ কৰিছে এইবাৰ যেতিয়া হিজবুল্লাহৰ প্ৰসংগ আহিল হিজবুল্লাহৰ প্ৰসংগ অহাৰ লগে লগে মোসাদে কি কৰি আছিল তাক লৈ প্ৰশ্ন উত্থাপন হৈছিল মোসাদ আগতকৈ নিষ্ক্ৰিয় হৈ পৰিছিল নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছিল ইসরায়েলৰ এটা সৰাংসুৱা গোট মোসাদ সমগ্র বিশ্বই জানে আৰু মোসাদৰ শক্তিৰ ওপৰত সন্দেহ খুব কম সংখ্যক লোকেহে কৰে হে মোসাদ কৰবাত নুহুয়া হৈ গল নেকি সেই মোসাদৰ শক্তি পূৰ্বৰ মোসাদৰ শক্তি কৰবাত লুপ্ত হৈ গল নেকি সেই প্ৰশ্ন উত্থাপন কৰিছিল কিন্তু হেহতিয়াকৈ পেজৰ আক্ৰমণৰ জৰিয়তে মোসাদে দেখুৱাই দিছে যে তেওঁলোকে সকলো কাম কৰিবলৈ সক্ষম বিশেষকৈ যেহেতু টাইৱানত সেই পেজৰবোৰ হিজবুল্লাহ নিজৰ সুৰক্ষাৰ বাবে নিৰ্মাণ কৰাইছিল কৈ গোল এপলো নামৰ কোম্পানীৰ দ্বাৰা এই পেজৰবোৰ তেওঁলোকে নিৰ্মাণ কৰাইছিল অবশ্যে পাছত গোল এপলৈ এই কথা নাকচ কৰিছে যে এই পেজৰ নিৰ্মাণৰ আৰত তেওঁলোক জড়িত নহয় এয়া বেলেগত নিৰ্মাণ কৰা কিন্তু যি কি নহওক এই সমগ্ৰ প্ৰক্ৰিয়াত কিন্তু ইজৰাইলৰ সুৰাংসুৱাগত মোসাদে অন্য এক সক্ৰিয় ৰূপ ধাৰণ কৰিলে মোসাদে এই সমগ্ৰ পেজৰবোৰত এনেধৰণৰ কিছু বিস্ফোৰক অন্তৰ্ভুক্ত কৰিলে যিবোৰ বিস্ফোৰক যাতে হিজবুল্লাহৰ হাতলৈ যায় আৰু সেই পেজৰত এটা নিৰ্দিষ্ট বাৰ্তা পোৱাৰ লগে লগে যাতে তাৰ বিস্ফোৰণ হৈ যায় আৰু সেয়াই হ'ল নজনকৈ লোকৰ মৃত্যু হৈছে হাজাৰৰো অধিক লোক আহত হৈছে এই পেজৰ বিস্ফোৰণৰ ফলত ইতিহাস বহু পুৰণি বহু বছৰ ধৰি এই সংঘৰ্ষ চলি আহিছে ইজৰাইল আৰু হিজবুল্লাহৰ মাজত আৰু কিমান দিনলৈকে হয়তো এই সংঘৰ্ষ চলি থাকিব আমি ক'ব নোৱাৰোঁ কিন্তু এটা কথা সত্য যে ইজৰাইলৰ ইহুদী লোকসকল কোনো কাৰণতেই তল পৰি নাযায় তেওঁলোকে হাজাৰ যুদ্ধ কৰিলেও শিৰ নত নকৰে তেওঁলোকে শিৰ ওপৰত কৰিয়ে থাকিব সেইটো তেওঁলোকৰ ভাৱভংগীৰ পৰাই স্পষ্ট হৈ আছে অভাবনীয় আক্রমণ রক্তাক্ত প্রতিহুদর হুঙ্কার পেজার আর ওয়াকিটকি বিস্ফোরণত থরহরি কম্পমান হিজবুল্লাহ ফেপেরি পাতিছে ইসরায়েলের বিরুদ্ধে যুদ্ধবাজ ইসরায়েলের বিরুদ্ধে হিজবুল্লাহর এই হুঙ্কারে কি রূপ ধারণ করে সেয়া সময় কব কিন্তু অত্যাধুনিক যুদ্ধাস্ত্রর বাবে বিখ্যাত ইসরায়েলে ইতিমধ্যে লেবাননের বিরুদ্ধে যুদ্ধর বাবে কোকালত বান্ধিছে টঙালি পরিবেশের অধিক অবনতি ঘটিব যদিহে ইরানেও নামি পড়ে হিজবুল্লাহর সহযোগত ইসরায়েল লেবাননের মাজত নতুনকৈ সূত্রপাত হওয়া এই উত্তেজনার পিছত গাজার শান্তি প্রক্রিয়া ব্যাহত হওয়াটো এক প্রকার নিশ্চিত হয়ে পড়েছে প্রায় এবছরে গাজার পর হামাসক উৎখাত করব পড়া নাই কিন্তু ইসরায়েলে পরবর্তী দিনগুলো পরিস্থিতি কেনে হয় তার উপর আমার তীক্ষ্ণ দৃষ্টি থাকিব এই মুহূর্তে বিদায় লৈছো নমস্কার